নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিচ্ছেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই দিবলৈ লৈছোঁ ট্ৰেভেলিং ব্লগ 6 নম্বৰ। মই গুজৰাটত ফুৰিবলৈ যোৱা যিখিনি জেগাত গৈছিলোঁ গোটেইখিনিৰে মই ভিডিঅ' বনাই আনিছিলোঁ। ভাবিলোঁ পাৰ্ট পাৰ্টকৈ আপোনালোকক দি থাকিম, কাৰণ একেলগে দিলে ভিডিঅ'টো বহুত দীঘলীয়া হয়। সেইবাবে মই পাৰ্ট পাৰ্টকৈ আপোনালোকক ভিডিঅ' দি আছোঁ। আজিৰ ভিডিঅ'ৰ আৰম্ভণিটো মই ঘৰৰ পৰাই কৰিছোঁ, কাৰণ এতিয়া আহি আমি ঘৰ পালোহি। সেয়েহে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। যোৱা 12 নৱেম্বৰত আমি আহমেদাবাদৰ পৰা আহি দ্বাৰকাত এইখন হোটেলতে আছিলোঁ। এই হোটেলখনৰ নাম হ'ল দ্য গ্ৰেণ্ড দ্বাৰিকা হোটেল। 12 নৱেম্বৰত আহমেদাবাদৰ পৰা দ্বাৰকালৈ আহি আমি ৰাতি পাইছিলোঁ। সেয়েহে আজিৰ ভিডিঅ'টো মই 13 নৱেম্বৰৰ ভিডিঅ' দিছোঁ। 13 নৱেম্বৰৰ পুৱা 8 বজাত এইখন হোটেলতে আমি সকলোৱে ব্ৰেকফাষ্ট কৰিলোঁ। 13 নৱেম্বৰৰ ব্ৰেকফাষ্টত আছিল ব্ৰেড, ফাফৰা, জেলেবি, টুকলা, চাটনি, কল, তৰমুজ ইত্যাদি। ব্ৰেকফাষ্টৰ পাছত আমি এতিয়া ফুৰিবলৈ যাম আৰু ক'ত ক'ত ফুৰিম আপোনালোকক দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। আমি একেলগে 30 জন যাত্ৰী গৈছিলোঁ আৰু আমাৰ গ্ৰুপত থকা সকলোকে মই আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। আমি এটা ট্ৰেভেল এজেঞ্চিৰ যোগেদি গৈছিলোঁ আৰু আমি যোৱা এজেঞ্চিটোৰ নাম হৈছে ফ্লাই স্কাই হলিডেজ। আৰু এই এজেঞ্চিৰ আমাক লৈ যোৱা লিডাৰজনৰ নাম হৈছে উত্তম বৈষ্ণৱ। আপোনালোকে যদি এনেদৰে ফুৰিবলৈ যাব বিচাৰে তেনেহ'লে আপোনালোকেও যোগাযোগ কৰিব পাৰিব। মই ডেছক্ৰিপশ্যন বক্সত তেওঁৰ ফোন নাম্বাৰ দি দিছোঁ। দ্বাৰকালৈ আহি আমি প্ৰথমে আহিলোঁ ৰুক্মিণী টেম্পললৈ। এয়া ৰুক্মিণী টেম্পল, মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ। ৰুক্মিণী টেম্পলত ভক্তসকলৰ বহুত ভিৰ লাগিছে, আমিও একেলগে ভিতৰলৈ উঠি গ'লোঁ। এতিয়া সময় পুৱা 9 বাজিছে। মন্দিৰত সেৱা জনাই নিৰ্মালীলৈ আমি পুনৰ তললৈ নামি আহিলোঁ। টেম্পলৰ পৰা আমি ওলাই আহিছোঁ আৰু বাহিৰত আহি মই অকণমান আপোনালোকক ভিডিঅ' কৰি দেখুৱাই দিছোঁ। ৰুক্মিণী টেম্পললৈ আহোঁতে মই ওচৰৰ পৰিৱেশটো অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিলোঁ। এই ৰুক্মিণী টেম্পল বহুত পুৰণা আৰু ওচৰ পাজৰৰ ঘৰবিলাকো বহুত পুৰণা যেন লাগে। ইয়াত নাৰিকল গছ আৰু তাল গছৰ খেতি বহুত কৰে। ৰুক্মিণী টেম্পল চোৱাৰ পাছত আমি এতিয়া আহি আছোঁ বেদ দ্বাৰকালৈ। আৰু এই বেদ দ্বাৰকালৈ আহোঁতে ৰাস্তাৰ কিছুমান প্ৰাকৃতিক সৌন্দৰ্য কেমেৰাত বন্দী কৰি ৰাখিলোঁ আৰু আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। আহি আহি আমি এতিয়া বেদ দ্বাৰকা পাইছোঁহি। এই বেদ দ্বাৰকাৰ মন্দিৰলৈ যাবলৈ হ'লে আমি মেচিন নাৱত পাৰ হ'ব লাগিব। সেয়েহে আমি মেচিন নাৱত উঠিবলৈ সকলো সাজু হৈছোঁ। এয়া চাওক, অসংখ্য নাও ৰাখি থোৱা আছে, মেচিন নাও, আৰু মানুহৰ ভিৰো বহুত বেছি হয়। বেদ দ্বাৰকালৈ যাবলৈ আমি এতিয়া আহি নাৱত উঠিলোঁহি আৰু এই নাৱত উঠি সাগৰ পাৰ হৈ আমি বেদ দ্বাৰকা মন্দিৰ ভাগ পামগৈ। এই সাগৰৰ মাজত বহুত সাগৰীয় চৰাই আছে আৰু সেই সাগৰীয় চৰাইবিলাকে ভক্তসকলৰ হাতৰ পৰা চৰাই দানা খায়। সকলোৱে চৰাই দানা হাতত লৈ যায়, এয়া আমিও লৈ আহিছিলোঁ। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছে মোৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকলে মোৰ এই চেনেলটো সদায় চাই আহিছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। আৰু এয়া চাওক, ইমান সুন্দৰ দৃশ্য, চৰাইখিনিয়ে এনেদৰে দানা খাবলৈ আগবাঢ়ি আহিছে। এই সুন্দৰ দৃশ্য মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। এখন এখন মেচিন নাৱত বহুত মানুহ উঠিব পাৰে আৰু প্ৰত্যেকৰে পৰা ভাড়া হিচাপত লয় 20 টকা। আমি আমাৰ লগত যোৱা টীমটোৰ বাহিৰেও আৰু বেলেগ বেলেগ মানুহো গৈছিলে একেখন নাওতে।
আমি একেলগে আহিছিলোঁ, একেলগে নাৱত বহি এতিয়া আহি আছোঁ বেদ দ্বাৰকাৰ মাজত। এতিয়া বৰ্তমান বহুত ভাল লাগিছে, ভাল লাগিছে নে নাই তোমালোকৰ? বহুত ভাল লাগিছে ন? পাছলৈ ইয়াত ব্ৰিজ নিৰ্মাণ হ'ব, সেয়েহে এয়া ব্ৰিজৰ খুঁটাসমূহ বনাই আছে। নাৱৰ পৰা নামি এতিয়া আমি মন্দিৰলৈ আহি আছোঁ। আহি আহি আমি এতিয়া মন্দিৰৰ ওচৰ পাইছোঁহি, আৰু মন্দিৰৰ ভিতৰলৈ মোবাইল নিয়া মানা, সেয়েহে মই বাহিৰৰ পৰা ভিডিঅ' কৰি আপোনালোকক অলপ দেখুৱাই ল'লোঁ। মোবাইলসমূহ এঠাইত জমা থৈ আমি ভিতৰত মন্দিৰ দৰ্শন কৰি আহিলোঁ। ভগৱান শ্ৰীকৃষ্ণৰ এই মন্দিৰত মানুহ বহুত বেছি হয়। শুনামতে এইভাগ মন্দিৰতে শ্ৰীকৃষ্ণ আৰু সুদামাৰ পুনৰ মিলন হয়। সুদামাই শ্ৰীকৃষ্ণৰ বাবে ভেদ হিচাপে হাতত চাউলৰ টোপোলা আনে আৰু সেই চাউল শ্ৰীকৃষ্ণই গ্ৰহণ কৰে, সেয়েহে এই মন্দিৰক ভেদ দ্বাৰকা বুলি কোৱা হয়। বেদ দ্বাৰকা চাই আমি এতিয়া উভতি আহি আছোঁ। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।